আমাৰ অন্তখন খোলা কৰাই দিয়া 10 টকাটো দিয়া আকৌ ধৈৰ্য দেচোন মই কিবা এটা দিম না ধৈৰ্য ল'বা সময় নাই এদিকে লাঠা ধৈৰ্য বল মিঠা দে আমাৰ ফিলিপিত লধা নালাগে ফুলিকে এযোৰ দিম দে ফুলি কিনিবা ন ইয়া ফুলি পিন্ধিয়ে আছে আইকে দিম দে ল'বকে এপাত দিম নেকি নালাগে আমাৰ ল'বও কাকো আছে চব আছে আমাৰ আকৌ এটা দিম দে এই নালাগে কোনো নাই মই তাৰমানে হেৰি কি হ'ব এই তেলকেইটা আনিবৰ কাৰণে মই ৰাতিপুৱা মৰিগাঁও পালন কৰে চুলি সৰিব নেকি আকৌ এইটো ল'লেকে চুলি নসৰে বুলি কৈছেচোন তাৰ এই চুলি সৰিলি তাক বজাৰ নহয় মই চলি খোৱাহাতি লালি লাঙত নল'লে হাতি মই পাপুকে সোধ আকৌ তীখাবৈত মই দি আহিছোঁ চবেই মাহী মহিয়াতে চবে চুলি সৰিলি তুমিতো পাৰিম ঘৰ ক'তনো মোৰ ঘৰ কুটুলি কুতলি অংকু দি মই কথা কবি সেই শিৱাজীয়ে মোক সেইটো দিছিলে অংকুৰচোন ইয়াতে থাকেচোন মৰিগাঁৱতে মই কথা কবি সেইটো কালাৰটো তোৰ কথাটো কেনেকৈ কবি দিয়া তোৰ নামটো কাঢ়ি দিলে নামটো কাঢ়ি দিলে মোৰ নামটো শিৱাজী ঠগবাজী বুলি কবি ফাঁকি পকা দি ফুৱাই যে ঠগবাজী সঁচাকে ইমান দোকানী উপায় নাই ইমান ডাঙৰ ডাঙৰ কেইটা পোৱালি ফুকুৱা নাই দিয়া পানী চানী নাই আজি হয় নেকি পোৱালি ফুকাব পোৱালি ফুকাব লাগে হা নালাগে আৰু এটা দিব লাগিছিলে মোৰ মতে আজি প্ৰথম লগ পাইছো আমাৰ বাইদেউৰ নাম জোনাকী আজিহে প্ৰথমতে আছিল চিনাকি আগত নাপায় চিনি আজি বেছি মোৰ পৰাই কিনি দি মাল বেমাৰৰ কাৰণে ভাল দিছে আপুনি মই হাত ঘৰৰ পৰাই আহিছো গাঁওখন নামটো জানিব লাগে গুৱাহাটী বেলতলা কুতুলি তিতাতলা মোৰ ঘৰ অৰিজিনেল জাপৰি তাপতলা মনোহা ফুলতলি মই বৰ্তমান থাকো দীঘলপুৰী ওচৰৰে গাঁওখনৰ নাম হগলতলি মোৰ জীৱনটো বেকা ফজকটতে হেমন্ত আছিলে নাম্বাৰ 1 চাইকেলৰ মেকা মোৰ নামটো শিৱাজী ডেকা আজিকালি আপুনি গৈছিলে এবাৰ পালা মই হলো গৈছিলে ন বাপু আমাৰ তাত গৈছিলে যে এওঁৱে গৈছিলে এই পালনামত গৈছিলে যে আপুনি এতিয়া গম পালে মই আপোনাৰ প্ৰগ্ৰেম চাই আছিলো ভালে লাগিছিলে গালি মই কথা কথা দিছিলে হাতালি মোৰ ঘৰ চেপাতে লালি লাঙৰ হেৰি যে